নমস্কাৰ বন্ধু বান্ধৱী সকল, মই মুন্মী আৰু আমাৰ ভাৰতবৰ্ষৰ 75তম স্বাধীনতা দিৱস উপলক্ষে আজি এটি গীত গাবলৈ লৈছোঁ। ভুললৈ ক্ষমা কৰিব আৰু নিশ্চয় গম পাইছেই গীতটি কি। আৰু সকলোলৈ স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা জাচিলোঁ। অলপ তেনেকৈ ষ্টাৰ্ট কৰোঁ, ভুললৈ ক্ষমা কৰিব। ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ বাবে আৰু হেপী ইণ্ডিপেণ্ডেন্স ডে টু অল।